গুৱাহাটীৰ লগতে উত্তৰ পূৰ্বাঞ্চলত পূৰ্ণগতিত চলি আছে চতুৰ্থ বৰ্ষৰ খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ। গেমছত অংশ লোৱা নাই অসমৰ এখনো বিশ্ববিদ্যালয়ে। মণিপুৰক বাদ দি পূৰ্বোত্তৰৰ কোনো এখন বিশ্ববিদ্যালয় অহা নাই খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছলৈ। লাভলীনা বৰগোহাঁই, হিমা দাস পঢ়ে কটন বিশ্ববিদ্যালয়ত। এই কটন বিশ্ববিদ্যালয়েও আজি অংশ লোৱা নাই সন্মানীয় খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছত। অসমত বহুকেইখন বিশ্ববিদ্যালয় আছে। আছে গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়, শিলচৰ বিশ্ববিদ্যালয়, তেজপুৰ বিশ্ববিদ্যালয়, যোৰহাট কৃষি বিশ্ববিদ্যালয় আৰু কটন বিশ্ববিদ্যালয়। কিন্তু পাৰ্টিচিপেশ্যন শূন্য। এইটোৱে অসমৰ বিশ্ববিদ্যালয়সমূহৰ যে খেলক লৈ সদিচ্ছা নাই তাকে বুজায় বুলি কয় জ্যেষ্ঠ ক্ৰীড়া সাংবাদিক কুলিন সাহাই। আমাৰ অসমত 10-11 ইউনিভাৰ্চিটি আছে, কৈছে এইবিলাকত খেলৰ কোনো ডেভেলপ নাই। সেইকাৰণে আমাৰ প্লেয়াৰ য'ত য'ত পঢ়ি আছে তাৰ পৰা ৰিপ্ৰেজেণ্ট কৰে। অসমৰ কথাটো নাইয়ে, শূন্য, একদম সঁচা কথা। আমাৰ বহুত কিছু আছে কিন্তু একোৱেই নাই। আমি খেল পাতি আছোঁ, এতিয়া বেলেগৰ প্লেয়াৰে খেলিব, আমি বাহ বাহ ল'ম, আমি আচ্ছা পঢ়ি দিম। গুৱাহাটীৰ খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছত অসমৰ বিশ্ববিদ্যালয়ে অংশ নোলোৱাটো দুৰ্ভাগ্যজনক আখ্যা দিছে ৰাষ্ট্ৰীয় ক্ৰীড়াৰ স্বৰ্ণজয়ী খেলুৱৈ বাবলী চৌধুৰীয়ে। নাই, থকা হ'লেতো নিশ্চয় ভাল লাগিলে হ'ল। তেওঁলোকে কিয় পাৰ্টিচিপেট কৰা নাই? আজি এখন ইমান ধুনীয়া ইউনিভাৰ্চিটি গেম এখন হৈছে ইয়াতে খেলো ইণ্ডিয়া, তেওঁলোকে পাৰ্টিচিপেট কৰাটো আমি বিচাৰোঁ। একদম ফুল্লি ছাপোৰ্ট কৰিলোঁ হয় তেওঁলোকক। আমি ভাৰতবৰ্ষৰ বিভিন্ন বিশ্ববিদ্যালয়ৰ প্ৰায় 5,000 খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে 12-দিনীয়া এই গেমছত। 18 ফেব্ৰুৱাৰীৰ পৰা 29 ফেব্ৰুৱাৰীলৈ গুৱাহাটীৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ মুঠ 7 ৰাজ্যত আৰম্ভ হৈছে খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ। কিন্তু এই গেমছত আটাইতকৈ দুখ লগা কথাটো এইটোৱেই যে উত্তৰ পূৰ্বাঞ্চলৰ মণিপুৰৰ 2 বিশ্ববিদ্যালয়ক বাদ দি বাকী এখনো বিশ্ববিদ্যালয়ে অংশগ্ৰহণ কৰা নাই। আনকি অসমৰ গুৱাহাটী বিশ্ববিদ্যালয় হওক, ডিব্ৰুগড় বিশ্ববিদ্যালয়, যোৰহাটৰ কৃষি বিশ্ববিদ্যালয়, শিলচৰ বিশ্ববিদ্যালয়, তেজপুৰ বিশ্ববিদ্যালয় বা কটন বিশ্ববিদ্যালয়, কোনো এখন বিশ্ববিদ্যালয়ৰ এজনো খেলুৱৈ এই খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছত অংশগ্ৰহণ কৰা নাই। হামলোক গুজৰাট ৰাষ্ট্ৰীয় ৰক্ষা ইউনিভাৰ্চিটি চে আয়ে হে অৰ ৰগবি খেলনে কে লিয়ে আয়ে হে হাম। আপ পারফরম্যান্স কেসে রাহা? বহুত বহুত আচ্ছা থা স্যার, বহুত আচ্ছা থা, একদম মস্ত স্যার। হাম সোচ রহে আগলি বার আগর খেলা খেলো ইন্ডিয়া হো তো ইয়হি পে হো। আচ্ছা থা, হাম লোগ কা ম্যাচ থা, এক বাস এক হি ম্যাচ হুয়া হে, কল বাকি ম্যাচেস হে। ইনোগ্রেশন সেরেমনি কেসা লাগা? বহুত আচ্ছা, বহুত গ্র্যান্ড তরিকে সে হো রহা হে, মতলব স্পিচ সব কুছ ইতনা সহি থা। বহুত गुरु नानक देव यूनिवर्सिटी अमृतसर पंजाब से आए हम लोग। गेम फुटबॉल है हमारा, अच्छा लग रहा है बहुत। यहाँ का वेदर अच्छा है, मतलब वहाँ बहुत ठंड है, यहाँ पे वेदर नॉर्मल है, ज़्यादा ठंड भी नहीं है और ज़्यादा गर्मी भी नहीं है।